का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। অসম ৰাজ্যিক কৃষি বিপণন পৰিষদৰ অনুমোদিত বজাৰ দৰ এনেধৰণৰ। বৰপেটাৰোড বজাৰত বেঙেনাৰ প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 700 টকা আৰু অধিকতম মূল্য 900 টকা, বিলাহী 900 টকা, 1200 টকা, কেঁচা জলকীয়া 1700 টকা, 2800 টকা, তিয়ঁহ 1000 টকা, 1500 টকা, ৰঙালাওৰ ন্যূনতম মূল্য 700 টকা আৰু অধিকতম মূল্য 800 টকা। যোৰহাট বজাৰত মাটি দাইলৰ প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 6500 টকা আৰু অধিকতম মূল্য 7000 টকা, ধান 1900 টকা, 1950 টকা, স্কোৱাছ 1200 টকা, 1300 টকা, কেপচিকাম 4000 টকা, 4200 টকা, কেৰেলাৰ ন্যূনতম মূল্য 1400 টকা আৰু অধিকতম মূল্য 1500 টকা। নলবাৰী বজাৰত মোটা চাউলৰ প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 1925 টকা, অধিকতম মূল্য 1950 টকা, মিহি চাউল 1950 টকা, 2000 টকা, সৰিয়হ 4000 টকা, 4250 টকা, আলু 1300 টকা, 1320 টকা, বিলাহীৰ ন্যূনতম মূল্য 1400 টকা আৰু অধিকতম মূল্য 1600 টকা। জাগীৰোড বজাৰত মাটি দাইলৰ প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 6800 টকা আৰু অধিকতম মূল্য 7200 টকা, মচুৰ দাইল 7800 টকা, 8200 টকা, মাকৈ 1700 টকা, 2000 টকা, সৰিয়হ 4000 টকা, 4500 টকা, তিতাকেৰেলাৰ ন্যূনতম মূল্য 1400 টকা আৰু অধিকতম মূল্য 1600 টকা। মহাৰাষ্ট্ৰৰ পুনেৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা পোৱা বতৰৰ আগলি বতৰা অনুযায়ী গুৱাহাটী আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলত বতৰ ফৰকাল থাকিব। বতাহ প্ৰতি ঘণ্টাত 9 কিলোমিটাৰ বেগেৰে বলিব। আপেক্ষিক আৰ্দ্ৰতা 60% ভিতৰতে থাকিব। মীনপালনক কোৱা হয় সূৰ্যোদয় খণ্ড। মীনপালনৰ জৰিয়তে আত্মপ্ৰত্যয়েৰে আত্মসংস্থাপন তেনেই সম্ভৱ। বিশেষকৈ অসমৰ জলবায়ৱীয় পটভূমি আৰু ভৌগোলিক অৱয়বৰ প্ৰসংগত ই বিশেষ প্ৰণিধানযোগ্য। সেয়েহে বহুতো উচ্চশিক্ষিত যুৱকে মীনপালনক পেছা হিচাপে গ্ৰহণ কৰি সফলতাৰ বাৰ্তা বহন কৰাৰ লগতে অঞ্চলটিৰ আৰ্থসামাজিক প্ৰগতিতো বিশেষ অৰিহণা যোগাব সক্ষম হৈছে। তেনে এজন যুৱক হল কামৰূপ গ্ৰাম্য জিলাৰ হাজো উন্নয়ন খণ্ড এলেকাৰ হাৰলাখোৱা গাঁৱৰ বিৰাজ কুমাৰ কলিতা। 2017 চনত ঠিকাদাৰী বৃত্তি পৰিত্যাগ কৰি মীন বিষয়া ৰঞ্জিত শৰ্মাৰ বিশেষ উদ্যোগত মীনপালনত জড়িত হোৱা কলিতাই বৰ্তমান 20 বিঘা জলকালীৰ মীন পাম আৰু সমান্তৰালভাৱে সমন্বিতভাৱে হাঁহ কুকুৰা ছাগলী কৃষি আদিৰ লগত মীনপালন কৌশল ৰূপায়ণ কৰি সফলতাৰ হাঁহি মাৰিবলৈ সক্ষম হৈছে। মীনপালন স্বনিয়োজনৰ এক উত্তম আহিলা। মীনপালনত তুলনামূলকভাৱে কম কষ্ট আৰু কম মূলধনী বিনিয়োগৰ বিনিময় অধিক লাভৱান হোৱাৰ পথ প্ৰশস্ত হয়। সেয়েহে আজি বুজন সংখ্যক শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে মীনপালনক পেছা হিচাপে গ্ৰহণ কৰি আত্মপ্ৰত্যয়েৰে আত্মসংস্থাপন প্ৰশস্ত কৰিছে আৰু তাৰ এটা জ্বলন্ত নাম হ'ল হাজো অঞ্চলৰ শিক্ষিত যুৱক বিৰাজ কুমাৰ কলিতা। বিৰাজ কুমাৰ কলিতাই মীনপালনৰ জৰিয়তে নিজে স্বনিয়োজিত হোৱাৰ লগতে পৰিয়ালকো আৰ্থিকভাৱে স্বচ্ছলতাৰে প্ৰতিনিধিত্ব কৰিছে আৰু লগতে অঞ্চলটোৰ যথেষ্ট সংখ্যক শিক্ষিত নিবনুৱা যুৱক যুৱতীলৈ এক অনুকৰণীয় চানেকি প্ৰদৰ্শন কৰি তেওঁৰ কৰ্মৰ জৰিয়তে তেখেতসকলকো মীনপালনলৈ আকৰ্ষিত কৰিছে। আহক আজি আমি বিৰাজ কুমাৰ কলিতাৰ মীনপামলৈ যাওঁ, তেওঁৰ লগত কথা পাতোঁ, তেওঁৰ কাম কাজখিনিৰ আভাস ল'বলৈ চেষ্টা কৰোঁ আৰু সামগ্ৰিকভাৱে তেওঁৰ মীনপালনৰ জৰিয়তে আপোনালোককো আমি মীনপালনৰ ইতিবাচক দিশসমূহ অৱগত কৰিব চেষ্টা কৰোঁ। বৰ্তমান বছৰেকত প্ৰায় 70 কুইণ্টল মাছ, 8 কুইণ্টল উচ্চ বাঢ়ন ক্ষমতা সম্পন্ন পোনা আৰু কণী, মাংস, ধান আদি পামখনৰ পৰা বিপণন হয়।
লগতে কলিতায় বিভিন্ন উন্নত জাতৰ বৃক্ষৰে সমৃদ্ধ কৰিছে এখনি বননি। আহকচোন কলিতাৰ মুখৰ পৰাই তেওঁৰ কাম কাজৰ কিছু আভাস ল'বলৈ চেষ্টা কৰোঁ। কলিতা, আপুনি মীন পালনৰ জৰিয়তে আজি যথেষ্টভাৱে প্ৰতিষ্ঠিত হৈছে, ৰাজ্যবাসী আপোনাক জানে, ৰাজ্যৰ মীন মানচিত্ৰত আপুনি এটা প্ৰতিষ্ঠিত নাম। মই জানিব বিচাৰিম, আপুনি এজন উচ্চ শিক্ষিত ব্যক্তি, আপুনি মীন পালনলৈ কিয় আহিল বা কোনে আপোনাক এই ক্ষেত্ৰত অনুপ্ৰাণিত কৰিল? হয়, মোৰ দেউতাৰ দিনত আগতে মানে হেৰিয়ে মানে নেচাৰেলভাৱে যিটো কৰিছে মাছ মানে আছিল তেনেকুৱা মানে আছিল, নেচাৰেলি নাছিল, তেনে সেইবিলাক দেখি মই মানে আগতে আকৃষ্ট হৈছিলোঁ। কিন্তু ইয়াৰ এইটো কৰাৰ আগতে মই অন্য ব্যৱসায় কৰিছিলোঁ ছাৰ, সেই ব্যৱসায় বাদ দি যিহেতুকে ছাৰ মই ৱাটাৰ ৰিচোৰ্চ আৰু এইটো কি কয় ইৰিগেশ্যন ডিপাৰ্টমেণ্টত মই মানে ঠিকা ঠুকিলি কৰিছিলোঁ। আৰু তাৰপিছত মই এইবিলাক দেউতাৰে মাটি আছিল আৰু এইখিনি মাটি মই পিছত মানে কিনাৰ কাৰণে অন্য প্ৰস্তাৱ দিয়াত মই মাটিখিনি ললোঁ, মানে যিহেতুকে মোৰ ফিচাৰীৰ প্ৰতি এটা মানে ধাউতি আছিল ছাৰ। কোন চনত এইটো, কোন চনৰ কথা? হয়, 2016ত মই মাটিটো ললোঁ, লৈ 2017 চনত ছাৰ মই ব্যৱসায় আৰম্ভ কৰিছোঁ ছাৰ। সকলো কাম বাদ দি মীন পালনত জড়িত। হয় ছাৰ। কিমান জলকালীৰ পুখুৰীৰে আপুনি আৰম্ভ কৰিছিল? এইটো মোৰ ইয়াত ভিতৰত মোৰ প্ৰায় 15 বিঘামান মাটি আছে, কিন্তু গোটেই মাটি মানে প্ৰথমতে আপুনি কিমানৰে আৰম্ভ কৰিছিল? প্ৰথমতে মোৰ প্ৰায় হেৰি 7 বিঘামান আছিল। আজি কিমান আপোনাৰ? আজি ধৰক 15 বিঘা। এইটো আপোনাৰ উত্তৰণটো ইয়াত মানে মীন পালনৰ পৰা আপোনাৰ বছৰেকত যিটো লাভ হয় লাভাংশৰ আপুনি কিছু অংশ এই পাম সম্প্ৰসাৰণত বিনিয়োগ কৰি আছে। বিনিয়োগ কৰিছে, হয় স্যার। মীন পালন কৰি আপুনি কিদৰে লাভৱান হৈছে? মীন পালন প্ৰথম 2 বছৰ মই মানে তেনেকুৱা লাভৰ মুখ দেখা নাছিলো। কিহৰ কাৰণে আপুনি জনা নাছিল? মই তেনেকুৱা মানে অভিজ্ঞতাও নাছিল আৰু তেনেকুৱা মোৰ মানে ব্যৱহাৰিক মানে তেনেকুৱা হেৰি নাছিল, জ্ঞান নাছিল, আৰু মই কোনো ট্ৰেইনিঙো লোৱা নাছিলোঁ। কিন্তু এতিয়া মই ট্ৰেইনিং নহ'লেও মই নিজে নিজে মানে শিকি ল'লোঁ। হয়, মানে যিবিলাকে কৰি আছে তেওঁলোকৰ পৰা আৰু আমাৰ মীন পালন বিভাগৰ মীন মানে মীন বিভাগে আপোনাক এই উত্তৰণত যথেষ্ট সহযোগিতা। হয় হয় হয়। মোক এটা কথা কওক যে বহুতে কয় যে ধৰক আজি কৃষি কৰ্ম বা কৃষিখণ্ডৰ বিভিন্ন কাম কাজ আছে বা আন বহুতো ব্যৱসায় বাণিজ্য কৰিব পৰা সুযোগ আছে, এই সকলোবোৰতকে মীন পালনটো আপোনাৰ অভিজ্ঞতাৰ ভিত্তিত আপুনি কোনখিনিত বিশেষ উল্লেখযোগ্য বুলি ভাবে? মীন পালনৰ বিশেষ সুবিধা কি আছে? মীন পালনত ইয়াত স্যার মানে ৰাতিপুৱাৰ পৰা গধূলিলৈ অনবৰত লাগি থাকিব নালাগে। লাগি থাকিব নালাগে? হয়, লাগিব লাগে, কিন্তু কিছু কিছু সময় দিব লাগে, কিন্তু অন্য মানে অন্য ফালে অলপ মনোযোগ দিব পাৰি ঘৰুৱা কাম কাজতো, কৰ্মচাৰী আছে যিহেতুকে। আৰু মানে লাভৰ পৰিমাণটো তুলনামূলকভাৱে বেছি নেকি? কিছু আছে। আপোনাৰ কথাৰ উদ্ধৃতি দি মই আমাৰ শ্ৰোতা দৰ্শকক ক'ব পাৰোঁ যে মীন পালনত যথেষ্টখিনি সময় মানে কম কষ্ট আৰু কম মূলধনী বিনিয়োগৰ বিনিময়ত অধিক লাভৱান হোৱাৰ পথ প্ৰশস্ত হৈ থাকে। আছে, কি কি মাছ পোহে আপুনি? মই প্ৰধানত ৰৌ, মিৰিকা, ভকুৱা, গ্ৰাছ কাৰ্প কম পৰিমাণে থাকে, কমন কাৰ্প, আমুল কাৰ্প, যিটো আমুল কাৰ্প উন্নত আৰু এটা আমি ভাল কথা দেখিছো যে আপোনাৰ এই বিশাল পাম চৌহদত মানে জলকালীৰ উপৰিও আপুনি ছাগলী পালন কৰিছে, সমন্বিতভাৱে মাছৰ লগত হাঁহ কুকুৰা পালন কৰিছে, গাই গৰু পালন কৰিছে, উদ্যান শস্য পালন কৰিছে, আপুনি এখন বনানী নিজে সৃষ্টি কৰি লৈছে, এই সকলোবোৰ আপুনি কেনেধৰণে সংযোগ কৰিছে বা কেনেধৰণে সমন্বয় কৰিছে গোটেইখিনি কথা বতৰা? এইটো আগৰ পৰাই মোৰ এটা পৰিকল্পনা আছিল, মানে আচলতে মই কৰিব পৰা নাছিলোঁ। প্ৰথম মই 2012 চনত মই বনানীকৰণটো আৰম্ভ কৰিলোঁ। মানে এটা এনটো সহায় কৰে নেকি? এই যে ধৰক আপুনি হাঁহ পুহিছে বা কুকুৰা পুহিছে, ছাগলী পুহিছে, মীন পালন কৰিছে, এই গোটেইকেইটা কৌশল যে আপুনি একেলগে কৰিছে তাৰ ফলত এটা এনটোক সহায় কৰিছে নেকি? আছে ছাৰ, সেইটো সহায় আছে। ধৰক হাঁহটো, হাঁহটো মানে ইয়াত পালন কৰিলে মানে পানীৰ যিটো অক্সিজেন, অক্সিজেনৰ হেৰিটো মানে পাই থাকে, আৰু হাঁহৰ যিটো বিষ্ঠা সেইটো মাছৰ আধাৰ হয়, গতিকে ছাগলী পোহাৰ ফলত ধৰক আপোনাৰ পামখন চাফ চিকুণ হৈ আছে, নহয় জানো? ঠিক তেনেকে আপুনি কুকুৰা পুহিছে, এই গোটেই কাম কাজখিনি কৰাৰ ফলত আজিৰ তাৰিখত আপোনাৰ ধৰক যিখিনি আজি আপুনি
সফলতা অর্জন করেছে, এই গোটেই সফলতাখিনিত আপনার সম্পূর্ণ পরিয়ালটো জড়িত হয়ে আছে? হয় আছে, মোর পত্নী ইয়াত কিছু পরিমাণে মোক মানে সহায় করে, সহযোগ করে। তা আপনি সুখী? হয়। আর এই মাছখিনি আপনার যে উৎপাদন হয় বা যিনি আপনার কৃষিজাত সামগ্রী উৎপাদন হয় বা আপনার পশুধন যে উৎপাদন হয় বিক্রির কিনা সমস্যা আছে? বিক্রির সমস্যা প্রধানত মই মানে আমার হাজু অঞ্চলের কেবাটাও হেচারি মোর মানে বুডার হিসাবে ইয়ার মাছ লয়, মানে তেওঁলোকে প্রজননক্ষম মাছখিনি আপনার পা লৈ যায়। গতি প্রজননক্ষম মাছ প্রস্তুত করার কারণে আপনি কিছু সতর্ক হব লগা হয়? হয় নয় জানো? হয়। আর এনে বাজার ধরো আপনার যে খোয়া মাছ, খোয়া মাছের বাজারের কিনা অসুবিধা বা হাঁহর কণী, কুকুরার কণী বা ছাগলী বিক্রি করার কিনা অসুবিধা, এনেকা কিনা সমস্যা? ছাগলী কুকুরা বিক্রি করার অসুবিধা নাই, এখন মানে ভাল বাজার আছে এখন। কিন্তু মাছের বাজারত মানে মাঝে মাঝে অল্প মানে অসুবিধা হয়, তার মানে আগর তুলনাত এতিয়া মাছের মানে মূল্যটা কমিছে, কিন্তু ইয়ার যে উৎপাদন খরচটা বাড়িছে, মাছের দামটা কমিছে। এটা খুব গুরুত্বপূর্ণ কথা কইছে নহয় জানো, যে বিভিন্ন সামগ্রীর দাম বাড়িছে কিন্তু মাছের দামটা কমিছে নহয় জানো? বিরাজ কলিতার মীন পামখনক লৈ জিলা মীন উন্নয়ন বিষয়া ডক্টর প্রতুল বর্মনও অত্যন্ত আশাবাদী। জিলা মীন বিভাগের তরফের পৰা সততে আগবঢ়া হৈছে যাবতীয় সহযোগিতা। বিরাজ কুমার কলিতার মীন পালন সম্পর্কে জিলা বিষয়াগৰাকীৰ অভিমত এনে ধরনের। বিরাজ কলিতা তেখেত খুব উৎসাহী এজন মীন পালক। তেখেতে আরম্ভণি খুব সরু একটা পুখুরীরে, প্রায় তিন বিঘামান পুখুরীর তারে আরম্ভ করেছিল। আর পর্যায়ক্রমে তেখেতর যেটু মানে কর্মদক্ষতাও যথেষ্ট আছে আর যেটু উৎসাহী খুব, গতি তেনেকে তেখেতে লাহে লাহে আগবাড়ি গল। আর তেখেতক এই ক্ষেত্রে সহায় করেছিল, ব্যাংকেও যথেষ্ট সহায় করলে। তেখেতে কেসিসি লোন প্রথমতে একটা সরুকি পাইছিল, তারপর তেখেতর রিকভারি ইমান ভাল যে ব্যাংকে উপযাচি তেখেতক পরবর্তী পর্যায়ত আকু ঋণ দিছে, আকৌ রিকভারি করেছে, আকৌ ঋণ দিছে, তেনেকে চলি আছে। আর এইখানি কথা আমি যেতাই গম পালো আরম্ভণিরপর আমার যা ক্ষেত্রভিত্তিক বিষয়া কর্মচারী আছে তেখেতর লগ লাগি আসে, কিন্তু তেখেতর মনের উৎসাহবিলাক লাহে লাহে গম পাই আমি তেখেতক যাওয়া বছর এটা আমি প্রধানমন্ত্রী মৎস্য সম্পদ যোজনার অধীনত তেখেতর পুখুরী এটাও আমি দিছো। আর তেখেতর ভাল লাগিলে যে সকলতকৈ কথাটো হৈছে যে তেখেতে মানে গোটেইখানি রিসোর্স কেনেকে ভালকে ইউটিলাইজ করব পারি সেইট খুব গুরুত্ব দিছে তেখেতর। মানে তেও পুনা উৎপাদনও পুনা প্রতিপালন করে আর মীন পালনও করে নয় জানো? পুনা প্রতিপালন করে তেখেতে আর মীন পালন করে, লগতে আরো তেখেতর আছে, তেখেতর হয়েছে কি তেখেতে হাঁহ রাখিছে, হাঁহ পালন সমন্বিতভাবে সমন্বিতভাবে মীন পালন করে, হাঁহ কুকুরা ছাগলী গরু গোটেইখিনি আছে তেখেতর। আর তেখেতর ইয়াতে নিজেই তেখেতে নিজের গোহালিরপর তেনেকুয়া খিরোয়া গাখিরে তেখেতে চাহ খায়, ঘরত লোরা ছালীও সেয়া গাখির মানে সম্পূর্ণ জড়িত হয়ে আছে। আর মীন পালনের মুখ্য বিষয় হিসাবে স্বনির্ভরশীল আত্মনির্ভরশীলভাবে তেখেতে ধর এই পামখনত আপনার যখন ন ন মীন পালক মীন পালন জড়িত হয়েছে কে ব্যবহারিক প্রশিক্ষণ বা এখেতক কে গিয়ে পেলায় ওসর যে অভিজ্ঞতা সেই অভিজ্ঞতা বিনিময় এনেকা ধরনের ব্যবস্থা সমূহ আপনাদের করে? নিশ্চয় নিশ্চয় করা হয়েছে, আর মই নিজেও বহুত বার আছি এখেতর ওসর, আর আমার যা ক্ষেত্রভিত্তিক বিষয়া আছে তেখেতসকলো আইয়েই থাকে, আর লগতে আমার যা ওসর পাজর যা নিবন যুবক আছে তেখেতসকলে ইয়াতে আহে আর তেখেতরপর দিয়া পরামর্শ লয় আর তেনেকে তেখেতসকল আগবাড়ি আছে। আর এটা সকলতকৈ মই দেখিছো যে মানুষজন খুব ভিজিওনারি হয়, খুব মানে বিভিন্ন ধরনের চিন্তা চর্চা তেখেতে অব্যাহত রাখে। মোর পিছফালে যে দেখিছে এই গছ গছনিবিলাক, এই গছ গছনিবিলাক তেখেতে ইয়াতে লগাইছে আর তেখেতর আকাঙ্ক্ষা আছে যে এই গছ গছনিখিনি এদিন ডাঙর হয়ে তারপর একটা বৃহৎ অঙ্কর মানে পিছপিনের যখন বনানি এইখান। আর সবতকে ডাঙর কথা আমার কৃষকসকলে বা আমিও নিজেও এই কাঠ বা এনেকাবিলাকর বিষয়ে বড় বেশি আমার জ্ঞান নাই, কিন্তু তেখেতে বহুত আগতেই মেহগনি কাঠর এখন বাড়ি তেখেতে লগাইছে, এই পিছফালে থাকা গোটেইখিনি মেহগনি কাঠ হয়। বিরাজ কুমার কলিতাক মীন পালনলৈ আকর্ষিত করে আজির উত্তরণ প্রশস্ত করুয়াত হাজো উন্নয়ন খণ্ড এলাকার মীন উন্নয়ন বিষয়া রঞ্জিত শর্মার ভূমিকা অনস্বীকার্য। শর্মায় অত্যন্ত চালুকিয়া অবস্থারপরাই মীন পামখনক আজির পর্যায়লৈ প্রতিষ্ঠিত করাইছে।
রঞ্জিত শর্মাকো লগ পাইছিল পাম প্রাঙ্গণত। বিরাজ কুমার কলিতা 2017 চনত মই লগ পাইছিল। 2017 চনত তেওঁ মোৰ ওচৰত গৈ এই স্থানত এটা পুখুৰী খান্দিব তেওঁ তেওঁ কৈছে যে বেংকৰ লোনৰ সহায়ত মই এটা পুখুৰী খান্দো। এই মাটিখিনিত মোৰ একো নহয়, ধান খেতি কৰিলেও নহয়, গতিকে মই পুখুৰী খান্দো। লগে লগে মই তেওঁৰ লগত আহিছিলোঁ। ইয়াত কৰিয়া গাঁৱলীয়া বেংকত কথা পাতিছিলোঁ। তেতিয়া তেওঁলোকে দুই লাখ টকা প্ৰথম অৱস্থাত তেওঁক লোন হিচাপে আগবঢ়াইছিল, কে চি চি লোন হিচাপে। আৰু সেই 2 লাখ টকাৰে তেওঁ প্ৰথম পুখুৰী খান্দিছিল। সেই পুখুৰী খান্দি লাহে লাহে তেওঁ আগবাঢ়ি গৈ আছিল। কিন্তু তেওঁ সদায় মোক দুখ কৰিছিল ফোনত, কেতিয়াবা মোক লগ্ন পালে ফোনত কয় যে তেওঁৰ লাভ হোৱা নাই, তেওঁ লছ খাই আছে। কিন্তু সঁচাকৈ তেওঁ 2019 চনত হঠাৎ এদিন মোক ফোন কৰি কৈছিল, ছাৰ মই 10 লাখ টকাৰ মাছ বিক্ৰী কৰিছোঁ, মই বাচি গ'লোঁ। তেতিয়া তেওঁ এনেকুৱা উৎসাহিত হৈছিল, লগে লগে তেওঁ এই গোটেই ফাৰ্মখন লাহে লাহে আজিৰ যিটো পৰিস্থিতি, আজিৰ পৰিস্থিতিলৈকে তেওঁ উন্নতিকৰণ কৰিব পাৰিছে। মানে এতিয়া লাভজনক পৰ্যায়ত আছে, এতিয়া তেওঁ লাভজনক পৰ্যায়ত আছে। আমি যিটো পুখুৰীত 4,000 কেজিৰ পৰা 5,000 কেজি প্ৰডাকশ্যন পোৱাৰ যিটো আমি প্ৰতি হেক্টৰ জলৰাশিত 4,000 পৰা 5,000 কেজি মৎস্য উৎপাদন একচুৱেলি বিৰাজ কলিতাই কৰি আছে। তেওঁ 70-80 কুইণ্টল এই গোটেই জলৰাশিৰ পৰা তেওঁ বছৰি মাছ প্ৰডাকশ্যন কৰি আছে। আটাইতকৈ ডাঙৰ এটা কথা কওক যে এই যিটো ধৰক অসমৰ সামগ্ৰিক যিটো গড়, তাতকৈ বিৰাজ কলিতাৰ উৎপাদনটো বহুত বেছি। তেওঁ এনে কি বিশেষ কাম কৰিছে বা এনে কি বিশেষ পৰিচালনা কৰিছে যাৰ ফলত তেওঁৰ উৎপাদন সক্ষমতাটো ইমানখিনি বৃদ্ধি পাইছে? আটাইতকৈ ডাঙৰ কথা হ'ল সময়। তেওঁ পুখুৰীত আমাৰ মানুহে মাছ নুপুহে, মাছ পালন কৰে, মাছ পুখুৰীত মেলে, তেওঁ পালন কৰে, পুহে। গতিকে তেওঁ যথেষ্ট মাছখিনিৰ লগত সময় দিয়ে। এতিয়া আমি দেখিছোঁ তেওঁ বিজ্ঞানসন্মতভাৱে তেওঁ মাছক দানা দিয়ে, সময়ত দানা দিয়ে, মাছৰ তেওঁক বিভিন্ন ধৰণৰ তেওঁ যেনে মাছৰ খাদ্য হজম হোৱাৰ কাৰণে, হেলথি থকাৰ কাৰণে তেওঁ কিছু চিন্তা কৰি সিহঁতকো সেই উপচাৰবিলাক তেওঁ ব্যৱহাৰ কৰি আছে। গতিকে তেওঁ যথেষ্ট সময় দিছে, সময় আৰু তেওঁ বিজ্ঞানসন্মতভাৱে অধিক মৎস্য অধিক মাছো নেমেলে, কিমানখিনি মাছ মেলিলে তেওঁ এটা ভাল প্ৰডাকশ্যন পাব পাৰে, এই ধৰণে নীতিত আমাৰ লগত বিশেষভাৱে তেওঁ অসুবিধাত পৰিলে আলোচনা কৰে আৰু তেওঁ এনেকৈ আগবাঢ়ি আহি আজিৰ এই পৰ্যায়ত তেওঁ উপনীত হ'ব পাৰিছে। তেওঁ মাছৰ লগত সমন্বিতভাৱে আৰু কিছু কাম কৰে? মাছৰ লগত সমন্বিতভাৱে তেওঁ ছাগলী পুহিছে। কম ছাগলীৰ পৰা আজি যথেষ্ট পৰিমাণে তেওঁ ছাগলী হৈছে। হাঁহ যথেষ্ট পৰিমাণে, হাঁহৰ পৰা কণী তেওঁ ডেইলি আপোনাৰ 20-30টামান কণী তেওঁ ডেইলি বিক্ৰী কৰিব পাৰে আজিৰ তাৰিখত। আৰু কুকুৰা যথেষ্ট পৰিমাণে তেওঁৰ কুকুৰা আছে, গৰু আছে। আৰু সদায় তেওঁ এইটো এই কথাটোৱে মোক প্ৰশ্ন কৰে যে সাৰ পুখুৰীত যিটো সাৰ অত্যাধিক সাৰ প্ৰয়োগ কৰি এতিয়া যিটো গুণগতভাৱে পুখুৰীৰ মাছৰ যিটো মানে আপোনাৰ যোগ্যতা বহুত পৰিমাণে কিছুমানে হানি কৰিছে, তেওঁ মোক এই পুখুৰীৰ পৰা কোনো ধৰণৰ ইনঅৰ্গেনিক তেওঁ ব্যৱহাৰ নকৰে আৰু তেওঁ অৰ্গেনিকভাৱে এই মৎস্য পালনত তেওঁৰ মীন পালনটো সম্পূৰ্ণ জৈৱিক পদ্ধতিত তেওঁ মীন পালন কৰে। আৰু এই সংক্ৰান্তত তেওঁ অতি সজাগ, তাৰমানে আৰু অত্যন্ত সৰল সহজ বিৰাজ কলিতাই সঁচাকৈ ৰাতিপুৱাৰ পৰা অকল এই পুখুৰীকেইটাত মাছৰ লগতে লাগি থাকে। বহুমুখী পামখনৰ লগত বিৰাজ কলিতাৰ পত্নী বিজুমণি কলিতাও ওতঃপ্ৰোতভাৱে জড়িত। বিশেষকৈ পশুধন সংক্ৰান্তীয় কাম কাজখিনি চোৱা চিতা কৰে বিজুমণি কলিতাই। ই মহিলা সবলীকৰণৰো অন্যতম নামান্তৰ। আপোনাৰ এটা প্ৰতিষ্ঠিত পৰিচয়, আপুনি প্ৰগতিশীল মীনপালক বিৰাজ কুমাৰ কলিতাৰ পত্নী, আৰু এই পৰিচয়টো লৈ পেলাই বা এই পৰিচয়টো দি পেলাই আপোনাৰ অনুভৱ কেনে হয়? অনুভৱ মানে ভালেই লাগে আৰু, মানে তেখেতে ইমান কষ্ট কৰিছে এনেকুৱা দেখা পাওঁ, ভাল লাগে আৰু। মানে ঠিক ভাল লাগে বুলি কৈয়ে মই সামৰি থ'ব খোজা নাই। মই জানিব বিচাৰিম যে এই ভাল লগাৰ অন্তৰালত ভাল লগাটো আৰু কিছু সবল কৰিবলৈ আপুনি তেখেতক কেনেভাৱে সহযোগিতা কৰে? এই তেওঁৰ লগত মই মাজে মাজে আহোঁ, আহি এনে চাওঁ আৰু বা সেই এইবিলাক যি পাৰ কি হাঁহ কুকুৰা যি আছে সেইবিলাকক আধাৰ চাধাৰ দিওঁ বা মাছক অলপ আধাৰ পাতি দিওঁ। মানে আপোনালোকে মীন পালনৰ লগত যিটো সমন্বিতভাৱে হাঁহ কুকুৰা পালন কৰিছে, ছাগলী পালন কৰিছে, গাই গৰু পালন কৰিছে, সেই কামখিনি মুখ্যতঃ আপুনি চাই? আৰু মাছৰ ক্ষেত্ৰত আপুনি কেনেকে জড়িত থাকে?
মাছৰ ক্ষেত্ৰত বুলি ক'লে মই এনেই তেখেতে আধাৰ পাতি দিয়ে ন তাতে চাও লাগো অলপমান লগত। পামখনৰ তৃণমূল পৰ্যায়ত জড়িত হৈ থাকে মেইন প্ৰদৰ্শকদ্বয় অৰূপজ্যোতি দাস আৰু ৰাজকুমাৰ মালাকাৰ। পামখনক মীন সম্প্ৰসাৰণৰ অন্যতম কেন্দ্ৰ হিচাপে গঢ়ি তুলিছে ক্ষেত্ৰ বিষয়াদ্বয়ে। কৰ্মব্যস্ত দুয়োজন মীন প্ৰদৰ্শকে জনাইছিল এনেদৰে। আপোনালোকে বিৰাজ কুমাৰ কলিতাৰ মীন পামৰ তৃণমূল পৰ্যায়ত জড়িত হৈ আছে আৰু আপোনালোকৰ যথেষ্টখিনি সহযোগিতাত বিৰাজ কুমাৰ কলিতাই মীন পালনৰ জৰিয়তে যথেষ্ট অগ্ৰগতি লাভ কৰিছে। মই জানিব বিচাৰিম যে আপোনালোকে কেনেকুৱা ধৰণে বিৰাজ কুমাৰ কলিতাক সহযোগিতা কৰিছে বা তেখেতক কি ধৰণে আপোনালোকে আগবঢ়াই নিয়াৰ প্ৰয়াস কৰিছে। প্ৰথমতে তেখেতে যেতিয়া ফাৰ্মখন আৰম্ভ কৰিলে তেতিয়াৰ পৰা ফাৰ্ষ্ট তেখেতৰ এটা পুখুৰী আছিল, লাহে লাহে তেখেতে ফাৰ্মখন আপগ্ৰেড কৰিলে, সেইবিলাক আমি চাইছিলোঁ। তাৰোপৰি তেখেতৰ কেতিয়াবা পানীৰ প্ৰব্লেম হয়, সেই পানীৰ প্ৰব্লেম হ'লে তেতিয়া ৱাটাৰ টেষ্টিঙৰ কিবা অসুবিধা হ'লে আমাক ফোন কৰে। মানে আপোনালোকে পানী পৰীক্ষা কৰাৰ ব্যৱস্থাও কৰে নেকি? মানে থাউকতে কৰাৰ ব্যৱস্থা আছে? হয়, মানে আমাৰ কিট এটা আছে, আপোনালোকে আহি পেলাই ঠাইতে কৰি দিব পাৰে। ঠাইতে কৰি দিওঁ। কি মানে পানীৰ কোনটো গুণাগুণ পৰীক্ষা কৰে সাধাৰণতে? সাধাৰণ পিএইচটো আমি চোৱা যায়। ধৰক পিএইচৰ যদি কিবা তাৰতম্য দেখে, পৰিমিত হিচাপত নাথাকে, তেতিয়া তেওঁ কি পৰামৰ্শ দিয়ে? তেতিয়া আমি প্ৰথমতে চূণটো ট্ৰাই কৰিব দিওঁ, মানে সেইখিনি দিয়ে, সেইখিনি দিয়ে। আৰু আপোনালোকে ধৰক প্ৰয়োজন সাপেক্ষে আপোনালোকৰ উৰ্ধতন যি তত্ত্বাৱধায়ক বিষয়া আছে তেওঁৰ পৰাও পৰামৰ্শ পৰামৰ্শ লওঁ। আমাৰ ওপৰত আৰু ছাৰ আছে, তেখেতলোকৰো আমি পৰামৰ্শ লওঁ, তাৰ কি কি কৰিলে ভাল হ'ব সেইটো আমি আলোচনা মাধ্যমেৰে আমি তেখেতক পৰামৰ্শ দিওঁ। তেখেতলোকো আহি থাকে আমাৰ লগত, আমিও আহোঁ। আমি গোটেই ইয়াত মুখ্যতঃ কি কি মাছ পালন কৰা হয়? ইয়াতে আপোনাৰ যি যেতিয়া আপোনাৰ ৰৌ বাহু মিৰিকা, তাৰপিছত কিছু কম পৰিমাণে চিতল মাছো দিয়ে, আৰু লগতে কমন কাৰ্প, গ্ৰাছ কাৰ্প, মানে ধৰক আমুৰ কাৰ্প, আমুৰ কাৰ্পো তেখেতে উন্নত উচ্চ বাঢ়ন ক্ষমতা সম্পন্ন প্ৰজাতি, সেইবোৰো পালন কৰে? সেইবোৰো পালন কৰে তেখেতে। তেওঁ মানে নিজৰ পোনাটো নিজে প্ৰতিপালন কৰি ডাঙৰ কৰিলে, ডাঙৰ কৰি কিনে আপোনাৰ মাৰ্কেটত তেখেতে বিক্ৰী কৰে, আৰু তেখেতৰ বহুত দূৰৰ পৰা ফাৰ্মাৰ চাহিব এইবিলাক কিনি পেলাই লৈ যায়। যিহেতু হেডচাৰী যিবিলাক আছে, সেই হেডচাৰীবিলাকত ইয়াৰ এখেতৰ পৰা বহুত বুদ্ৰাছ নিয়ে। আৰু মেক্সিমাম যিবিলাক আপোনাৰ হাজোত হেডচাৰী আছে, এখেতৰ পৰা বুদ্ৰাছটো লৈ যায়, লৈ যায় কিনে সিহঁতে মানে প্ৰজননক্ষম মাছটো ইয়াৰ পৰা লৈ যায়, ইয়াৰ পৰা লৈ যায়। মানে এওঁৰ এই যিটো পৰিচালনা, এই পৰিচালনাটো যথেষ্ট উন্নত উন্নত মানৰ তেখেতৰ, আৰু বুদ্ৰাছটো একদম উন্নত মানৰ তেখেতৰ, আৰু চবে পচন্দ কৰে, আৰু একদম আপোনাৰ কোৱালিটি একদম বুদ্ৰাছ হয় একদম। বিৰাজ কলিতাৰ পামখনক স্থানীয় মীনপালকসকলে গঢ়ি তুলিছে মত বিনিময় কেন্দ্ৰ হিচাপে। স্থানীয় মীনপালকসকল পামখনত গোট খাই মীন বিভাগৰ বিষয়াৰ লগত বাৰ্তালাপ কৰাৰ উপৰিও বিভিন্ন বিষয়ত নিজস্ব মত বিনিময় কৰে। পামখনতে লগ পাইছিলো মীনপালক নিতুল দাস, হজৰত আলী, চন্দন বৰ্মনক। বিৰাজ কুমাৰ কলিতাই ভাল এখন ফাৰ্ম চলাই আছে, আমি তেখেতৰ ফাৰ্মত আহোঁ, আহি কিনে ইয়াৰ পৰা আমি যিখিনি তাৰমানে বুট ফিচ লাগে, মানে যিখিনি প্ৰজননক্ষম, হয় হয়, তোমালোকে বিৰাজ কুমাৰ কলিতাৰ পৰা লয়? হয় হয়। মই এটা কথা জানিব বিচাৰিছোঁ যে বিৰাজ কুমাৰ কলিতাৰ পৰা যে লয় তাৰ নিশ্চয় কিবা এটা কাৰণ থাকিব, কাৰণটো কি? কাৰণ আপোনাৰ উদ্দেশ্য হ'ল যে তাৰ পৰা ভাল পোনা পাব লাগিব, গতিকে উদ্দেশ্যটো কি যে বিৰাজ কুমাৰ কলিতাৰ পৰা লয়? তেখেতৰ যিখিনি বুট আছে সেইখিনি তাৰমানে মেচিউৰিটি হয়, আৰু তেখেতে ভালকৈ তাৰমানে বোটখিনি মানে প্ৰজননক্ষম মাছখিনিক তেওঁ ভালকৈ পৰিচালনা পৰিচালনা কৰিছে। আৰু ধৰক আপোনালোকে যিখিনি মীন পালন কৰি আছে, মানে পোনা উৎপাদনটো মই বাদ দি কৈছোঁ, তাত আপোনালোকো কিছুমান কথা বতৰা বা পৰিচালনাৰ দিশ ৰূপায়ণ কৰে, তেওঁও কৰে, আপোনালোকৰ মাজত মত বিনিময় হয় নেকি? হয়, আমি তেখেতৰ ফাৰ্মত আহোঁ, আমাৰ ফাৰ্মতো তেখেত যায়, তেখেত যায় কিনে কথা পাতোঁ, হয়, যিখিনি সময়ত পাওঁ। মানে এই যে আপোনালোক সহযোগিতাৰ সহকাৰ্য হিচাপে আগবাঢ়ি গৈছে, দুয়োপক্ষৰ লাভ হৈছে, দুয়োপক্ষৰে লাভ হৈছে। আপুনিও একো একোজন বিৰাজ কুমাৰ কলিতা হিচাপে আত্মপ্ৰকাশ কৰাৰ থল আছে। ব্যৱহাৰিক আদিপাঠ গ্ৰহণৰ বাবে বিৰাজ কুমাৰ কলিতাৰ পামখন প্ৰদৰ্শন কৰিব পাৰে। আপোনাক সহযোগিতা আগবঢ়াবলৈ মীন বিভাগ সদায় প্ৰস্তুত। किसान भाइयों गांठ बांध लो, गांठ बांध लो, बहुत बहुत है काम की समृद्धि के पैगाम की। मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ, कभी मुना
मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की, किसान भाइयों गांठ बांध लो। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जा... कृषक সকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে সাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।